নমস্কাৰ বন্ধুসকল স্বাগতম জনাইছো প্ৰাচীন হার্বস হেলথ কেয়ার ইউটিউব চ্যানেললৈ আজিৰ এই ভিডিঅত মই লৈ আহিছো আন এটি আয়ুর্বেদিক প্ৰডাক্ট যাৰ নাম হল ডায়াবাউট কেপচুল আমি সচৰাচৰ দেখা পাওঁ যে বয়সৰ কিছু তারতম্য হলেই মানে অকণমান বয়স বাঢ়ি যোৱাৰ 40 প্লাস হোৱাৰ পাছতে বিভিন্ন ধৰণৰ বেমাৰ আজাৰ আমাৰ শৰীৰত সচৰাচৰ দেখা পোৱা যায় তাৰ ভিতৰত আটাইতকৈ জটিল আৰু অসুখী বেমাৰ বেমাৰটো সকলোৱে বেয়া তথাপিও এই ডায়াবেটিছ নামৰ মধুমেহ যিটো ৰোগ সেই ৰোগে কাকো শান্তিত থাকিবলৈ নিদিয়ে কেন এই ৰোগ শৰীৰত অহাৰ পাছৰে পৰা আপুনি খাদ্য খোৱাত বিভিন্ন ধৰণৰ বাজ বিচাৰ কৰিব লগা হয় এটো নাখাবি সিটো নাখাবি এনেকুৱা ধৰণৰ বিভিন্ন বাজ বিচাৰ আপুনি কৰি চলিব লগা হয় আৰু তাকে যদি নকৰে তেনেহ'লে ডায়েবেটিছ আপোনাৰ বাঢ়ি যায় আৰু সেয়া এটা বহুত যন্ত্ৰণাদায়ক কাম আপুনি কোনো ঠাইত আপুনি ভিজিট কৰিব যাব নোৱাৰে বা কোনো ইনভাইটেশ্যনত যদি আপুনি যায় তেতিয়াহ'লে তাতো আপোনাৰ খাদ্য তালিকাখন সম্পূৰ্ণৰূপে পৃথক হয় এটা বেমেজালি সৃষ্টি হয় আপোনাৰ ঘৰতে যদি কেতিয়াবা আলহী আহে বা আপুনি আলহীৰ ঘৰলৈ গৈছে তেনেহ'লে সেই তাতো খোৱাৰ তালিকাখন আপোনাৰ সলনি কৰিব লগা হয় ৰান্ধনীশালতো ৰান্ধনীৰ বহুতখিনি জটিলতা আহি পৰে লগতে সেয়া যদি আপুনি মানি নচলে তেনেহ'লে আপোনাৰ শৰীৰৰ কাৰণেও বহুতেই ক্ষতিকাৰক এনেবোৰ সমস্যাৰ পৰা হাত সাৰি থাকিবৰ বাবে প্ৰাচীন হার্বছ হেলথ কেয়াৰ প্ৰাইভেট লিমিটেডে সম্পূৰ্ণৰূপে আয়ুৰ্বেদিক পদ্ধতিৰে এটা প্ৰডাক্ট তৈয়াৰ কৰি উলিয়াইছে ইয়াত আছে বেলপাত জামু শগুনিলতা হালধি কেৰেলা চিৰতা ইত্যাদি কৰি শিলাজিত পাথৰ এই সকলোখিনি সামগ্ৰী একগোট কৰি আয়ুৰ্বেদিক পদ্ধতিৰে তৈয়াৰ কৰা হৈছে কোনো ধৰণৰ ইয়াত পাৰ্শ্বক্ৰিয়া নাথাকে ইয়াক সেৱন কৰিলে বা ইয়াত কোনো ধৰণৰ কেমিকেল এড কৰা হোৱা নাই যাৰ বাবে আপুনি বিনা দ্বিধাই ইয়াক সেৱন কৰিব পাৰে ইয়াক সেৱন কৰিলে আপোনাৰ শৰীৰৰ বিভিন্ন স্তৰৰ ডায়েবেটিছ বেমাৰ মধুমেহ ৰোগ আপোনাৰ নিৰাময় হ'ব গতিকে ইয়াক সেৱন কেনেকৈ কৰিব ইয়াক সেৱন কৰিবৰ বাবে এটাকৈ টেবলেট প্ৰতিদিনাই তিনিবাৰকৈ আপুনি সেৱন কৰক ৰাতিপুৱা দুপৰীয়া আৰু ৰাতি এনেকৈ যদি আপুনি সেৱন কৰে তেনেহ'লে ডায়েবেটিছৰ পৰা নিশ্চয় মুক্তি লাভ কৰিব গতিকে এই যিটো ডায়েবাউট কেপচুলৰ পেকেটটো হয় তাত 60টাকৈ কেপচুল থাকে আৰু ইয়াৰ বজাৰ মূল্য হৈছে 345 টকা এই ডায়েবাউট কেপচুল সম্পূৰ্ণৰূপে আয়ুৰ্বেদিক আৰু ইয়াক কোনো ধৰণৰ পাৰ্শ্বক্ৰিয়া নাই ইয়াক তৈয়াৰ কৰিছে প্ৰাচীন হার্বছ হেলথ কেয়াৰ প্ৰাইভেট লিমিটেডে আৰু ইয়াৰ ব্যৱসায় কৰিছে মাৰ্কেটিং কৰি আছে CSMI কেৰিয়াৰ চলিউশ্যন মেনেজমেণ্ট অফ ইণ্ডিয়া ইয়াক যদি আপুনি প্ৰাচীন হার্বছ হেলথ কেয়াৰ প্ৰাইভেট লিমিটেডৰ পৰা ল'ব বিচাৰে তেনেহ'লে স্ক্ৰীণত দিয়া নম্বৰত যোগাযোগ কৰি লৈ আনিব পাৰিব ডায়েবাউট কেপচুল আৰু ইয়াক সেৱন কৰিলে আপুনি সম্পূৰ্ণৰূপে ডায়েবেটিছৰ পৰা মুক্তি লাভ কৰিব এই যে ভিডিঅ' আমি তৈয়াৰ কৰিছোঁ এনেধৰণৰ সুন্দৰ সুন্দৰ ভিডিঅ'বোৰ আপুনি সঘনাই পাবৰ বাবে বা আগতীয়াকৈ পাবলৈ আমাৰ চেনেলটো ছাবস্ক্রাইব কৰি বেল আইকনটো দবাবলৈ নাপাহৰিব লগতে ভিডিঅ'বোৰ চাই কেনে পাইছে মতামত হিচাপে আপুনি আমাৰ কমেণ্টছত কমেণ্ট কৰিব কমেণ্ট বক্সত লগতে আজিৰ ভিডিঅ'টো চাই যদি আপুনি ভাল পায় তেনেহ'লে লাইক আৰু শ্বেয়াৰ কৰিব ধন্যবাদ